কবিতা পুত্র আগ বহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ একনে স্টার একনিকা স্পেশালিস্ট মহিন্দ্রা জিটো এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে ইমান থকাৰ পিছতো পিতৃৰ সম্পত্তিৰ বাবে ইমান লোভ, যাৰ নিজৰ বুলিবলৈ একোৱেই নাই, তাক আকৌ একোৱেই নালাগে। গাঁৱৰ শাক পাচলি খাবলৈনো কাৰ মন নাযায়, কিন্তু আমাৰহে ভাগ্য। কিন্তু মনে বৰশিয়াল পিতাই ঘৰত অকলে এৰি থৈ আমাৰ ইয়ালৈ কেনেকৈ আহিব? মন কৰিলেনো কি টান কাম, ৰাতিপুৱা আহি গধূলি ঘূৰি যাবগৈ পাৰে। ইমান ওচৰেই যদি হয় আমাৰে অলপনো কিয় নাযায়, নিজৰ গাড়ীওতো আছে। মোৰ কিন্তু এই মনৰ ওপৰতহে সন্দেহ হৈছে। সি আমাৰ ভাগ বতৰালৈ বৰ আপত্তি কৰিছিল। তেনেস্থলত সি থাকোঁতে পিতাই আমাক ফোন কৰি মতাটোৰ ওপৰতহে মোৰ সন্দেহ হৈছে। সি কিবা ঘটৰ মটৰ কৰা নাইতো? তাৰ কথাত বেছি গুৰুত্ব দি লাভ নাই, সিটো আমাক মতা নাই, পিতাইহে মাতিছে। তাত আপত্তি আৰু সন্মতিৰ আমাৰ কোনো প্ৰয়োজন নাই। তাৰ এইবোৰ কিবা চাল নহয়তো? সি আমাৰ লগত চাল দি পাত্তা পাব? শুন, মই এজন উকিল মানুহ, আইন কানুন সকলো জানো। কাইলৈ কাগজ পত্ৰ লৈ যাম, সকলো লিখা মেলা কৰি একেবাৰে ছেটেল কৰি লৈ আহিম। মাটি বাৰীৰ ক্ষেত্ৰত বাৰু লিখিবি, কিন্তু বাকচটোৰ ক্ষেত্ৰত তাৰ বস্তুখিনিহে আচল। পিতাইতো সেইটো আমাৰ সন্মুখতে খুলিব, আমাক আগত ৰাখিয়ে ভাগ ভাগ কৰিব। সেইটো ক্ষেত্ৰত আমাৰ মাত মতাৰ অধিকাৰ থাকিবনে নাথাকিব? কিয় নাথাকিব? আমি ভবাতকৈ তাত যদি বেছি মূল্যৱান সামগ্ৰী আছে আমি মাত নমতাকৈ নাথাকো নহয়। কিন্তু বাকচটোত আছেনো কি? সোণৰ গহনা বা পুৰণি সোণৰূপৰ মুদ্ৰাৰে বাকচটো চাগে ভৰি আছে। নহ'লেনো বুঢ়াই ইমান দিনলৈকে বাকচটো কাকো চুবলৈ নিদিয়াৰ কাৰণ কি? আপুনি পিতাই কি বুলি ক'লে? নহয় মানে কথাৰ মাজতে বুঢ়া বুলি ওলাই গ'ল। আচলতে কি জানা ইমন, আগৰ দিনৰ মানুহৰ বোলে চন্দুকৰ নিচিনা বাকচ আছিলে একো একোটা। তাত বোলে ৰাজকীয় আ অলংকাৰ, সোণৰূপৰ মুদ্ৰা আৰু হাতীৰ দাঁত আছিল। এবাৰ ভাবি চোৱাচোন, তাত যদি এইবোৰ আছে তেনেহ'লে আমি কিমান টকাৰ মানুহ হৈ যাম। মোৰ কিন্তু ইমান টকাৰ মানুহ হোৱাৰ মন নাই বাইদেউ। ই নক'বা, এইবোৰ মানুহৰ এনেই কোৱা কথা, ভিতৰি ভিতৰি মানুহৰ ধনী হোৱা লোভ থাকে। তেনেকৈ কিয় কৈছে? কাৰোবাৰ নাথাকিবওতো পাৰে। নাই যদি আমাৰেই নাই, নহ'লেনো নিজৰ ঘৰত ইমান ডাঙৰ বাকচ থাকোঁতে পিতাকৰ সিদ্ধান্তলৈ বাট চাই থাকেনে? আন ল'ৰা হোৱা হ'লে সেই বাকচখুলি দিল্লী মুম্বাইত ফ্লেট ল'লেহেঁতেন। বাকচটোত সঁচাই ইমান মূল্যৱান বস্তু আছেনে? চিয়'ৰ ইমন, কাইলৈৰ পৰা চাগে আমাৰ লাইফষ্টাইলেই সলনি হৈ যাব। মই ভবা মতে বাকচটোত চাগে মূল্যৱান বস্তু আছে। গড়ৰ খৰ্গ, ৰাইট, গড়ৰ খৰ্গও থাকিব পাৰে। পাৰে নহয় অমৰ, থকাটো খাটাং। পিতাই আছিল ফৰেষ্টাৰ, মোটামুটি আমাৰ মেট্ৰিকলৈকে প্ৰকাণ্ড বাঘৰ ছাল এখন আৰু দুনলীয়া বন্দুক এটা সজাই থোৱা মনত পৰেনে? অঁ পৰিছে, পৰিছে। কিন্তু পুলিচে ৰেড কৰা আৰম্ভ কৰোঁতে পিতাই সেইটো কি কৰিলে জানো? কাৰোবাক বেচিয়ে দিলে নে কাৰোবাক দিয়েই দিলে নে ক'ৰবাত লুকুৱাই থ'লে? আগতে চোৰাং চিকাৰীয়ে এনেদৰে গড় মৰা নাছিল। গড়ৰ খৰ্গ যে ইমান মূল্যৱান কেইবছৰমান আগৰ পৰাহে গম পালে। আগতে গড় মৰিলে গড়ৰ খৰ্গটো কাৰোবাৰ হতুৱাই পিতাই কটাই আনিছিল আৰু মাদুলি তাবিজ আদিত ব্যৱহাৰ কৰিছিল। এনেকুৱা খৰ্গ যদি কেইবাটাও আছে থাকিব পাৰে। হাতীৰ দাঁত থকাটো খাটাং, বৰপেটাৰ ফালৰ মানুহ এজনে পিতাইৰ পৰা কেইবাটাও হাতীৰ দাঁত লৈ গৈছিল অলংকাৰ বনাবলৈ। কিন্তু অমৰ, গড়ৰ খৰ্গ থাকিলেতো সৰ্বনাশ হ'ব, আইনমতে আমি দণ্ডনীয় হ'ম। আমি সেইবোৰ সজাই থ'বলৈ নানো নহয়, বেচি দিম। আৰু গড়ৰ খৰ্গ বজাৰৰ মূল্য কিমান তই জানো নাই? এটা খৰ্গৰ দাম 5-6 কোটি টকা। ভাবাচোন সেই বাকচটোত কিমান টকাৰ সম্পত্তি থাকিব পাৰে। তেনেকুৱা এটা বাকচৰ প্ৰতি সকলো মানুহ আকৰ্ষিত হয়েই ইমন,
কোনে নিবিচাৰে দামী গাড়ী, এচি ৰুমেৰে হৈতে এটা সুন্দৰ জীৱন? হয়তো পিতায়ে নিবিচাৰে। এবাৰ ভাবকচোন বাইদেউ, যিটো বাকচ ঘৰত থকাৰ বাবে আমি আনন্দত বলিয়া হোৱাদি হৈছোঁ, যিটো বাকচৰ সম্পত্তিৰে আমি বিলাসী জীৱন কটোৱাৰ সপোন দেখিছোঁ, অথচ সেই বাকচৰ গৰাকীজন, তেওঁৰ কথাওতো এবাৰ চিন্তা কৰক। তেওঁ বেমাৰী দেহাৰে গাঁৱৰ ঘৰত পৰি আছে। মনৰ বাহিৰে তেওঁৰ ওচৰত আৰু এতিয়া কোনো নাই। সিটো ডেকা ল'ৰা, পিতাক ভাগ কেনেকৈ খুৱাইছে? তেওঁৰ যদি সঁচাকৈ ইমান সম্পত্তি থাকিলহেঁতেন, আমাৰ দৰে মানুহক চাকৰি ৰাখি তেওঁ উন্নত চিকিৎসাৰ বাবে লণ্ডন আমেৰিকালৈ গৈ নিজে এ চি ৰুমত থাকিলহেঁতেন। অথচ বিপৰীতে তেওঁ নিজে এটা সাধাৰণ জীৱন যাপন কৰিছে। কি জানে বাইদেউ, কিছুমান মানুহৰ বিলাসিতাৰ প্ৰতি লোভ নাই, লোভ আছে কেৱল মৰম চেনেহৰ প্ৰতিহে। কথাবোৰ তই ভবাৰ দৰে ইমান সহজ নহয়। সেইবোৰ তামোল নাৰিকল বা আলু পিঁয়াজ নহয় যে বজাৰলৈ নি বেচিবি, কিবাকৈ ধৰা পৰিব লাগিলে তিদ্ধা জেলত। তই সেই কলা কোটটো পিন্ধি দিনটো কোৰ্টৰ ভিতৰতহে থাক, বাহিৰৰ পৃথিৱীখনটো দেখাই নাই। বাহিৰৰ পৃথিৱীখন চাবলৈ কোৰ্টৰ বাহিৰলৈ যাব নালাগে, সকলো কেছ আহি আমাৰ হাতত পৰে। গতিকে আমি ভিতৰত থাকিয়ে সকলোবোৰ দেখা পাই থাকোঁ। প্ৰতিদিনে যিমান অপৰাধ হয়, প্ৰতিটো কেছ যদি কোৰ্টলৈ আহিবলৈ হয়, তহঁতৰ নিচিনা কোৰ্ট প্ৰত্যেকখন গাঁৱত এখনকৈ লাগিব। বাৰু সেইবোৰ বাদ দে, শুনচোন, সঁচাকৈ যদি গড়গড়গ আছে তেতিয়াহ'লে তই টেনচন ল'ব নালাগে, সেইটো বিক্ৰী কৰাৰ দায়িত্ব মোৰ। এতিয়া তুমি ফাইনেল কোৱাচোন, কাইলৈ তুমি যাবানে নোযোৱা? মোৰ মতে তুমি গ'লে কাইলৈ ভাল হ'ব। তুমি যাম বুলি ক'লে সমৰ আৰু অমৰক মেনেজ কৰাৰ দায়িত্ব মোৰ। গাঁৱৰ ঘৰলৈ যাবলৈ বৰ হেঁপাহ আছিল। হেঁপাহ আছিল যদি হেঁপাহবোৰ মনৰ ভিতৰতে ৰাখি থ'ব নালাগে। আৰু বিয়াৰ পিছতো তুমি চাগে গাঁৱৰ ঘৰলৈ যোৱাই নাই। এইবাৰ বোলা একেবাৰে দুয়োটা কামেই হ'ব। সেইবাবেই যাবলৈ মন যোৱা নাই। প্ৰথমবাৰ মানুহজনৰ ওচৰলৈ যাম, তেওঁৰ কিজানি বৰ হেঁপাহ আছিল। এদিন বোৱাৰী আহিব, তেওঁক সেৱা শুশ্ৰূষা কৰিব। পিছে প্ৰথমবাৰ গৈ সম্পত্তিৰ ভাগ বিতৰণত অংশ ল'বলৈ মোৰচোন কিবা মনটোৱেই যোৱা নাই। মানে বাইদেউ, পিতাই কি ভাবিব কওকচোন, বোলে ইমান দিন আহিবৰ সময়ে নহ'ল, এতিয়া সম্পত্তিৰ ভাগ বিতৰণৰ কথা গম পাই লগে লগেই দৌৰি আহিল। প্ৰথম দৃষ্টিতে সম্পত্তিৰ লোভীয়া বা স্বাৰ্থপৰ হোৱাৰ মন মোৰ একেবাৰেই নাই। তোমাৰো যে চিন্তাবোৰ, সম্পত্তিৰ ভাগ কৰিবলৈ আমি যোৱা নাই নহয়, তেওঁ আমাক নিজেহে মাতিছে। আৰু তুমি মইতো এইবোৰ কথা নাজানোৱে, তুমি মই নজনাৰ ভাও ধৰি যাওঁ। মই অভিনয় কৰিব নাজানো বাইদেউ, আগৰাতি সম্পত্তি পোৱাৰ আনন্দত পাৰ্টি কৰি পিছদিনা একো নজনাৰ ভাও ধৰাটো মোৰ বাবে সম্ভৱ নহয়। আপোনাৰ যদি মন আছে আপুনি যাওক, মই নাযাওঁ। সঁচাই তোমাৰ এইবোৰৰ প্ৰতি অলপো মোহ নাই? বাদ দিয়কচোন বাইদেউ এইবোৰ, আপুনি বহক, মই কামখিনি অকণমান আগবঢ়াই লওঁ। আমাৰ মুঠতে খেতি মাটি কিমান আছে তই ভালদৰে জাননে? সম্পূৰ্ণ হিচাপ এটা মোৰ তাত নাই, তথাপি দ মাটি, বাম মাটি, স্কুলৰ ওচৰৰ বস্তি মাটি, বাঁহনী ডৰা, পুখুৰীৰ মাটি ধৰি পেলাই তোৰ 40 বিঘাতকৈ কম নহ'ব। আৰে অৰ্পি, কি হ'ল, ভাত হৈ গ'ল নেকি? নাই হোৱা। তেনেহ'লে গুচি আহিলা যে? গুচি আহিলোঁ মানে? ইমান কেনেকুৱা মই একো বুজি পোৱা নাই। তোমালোকে ইমান আশা কৰি প্লেনিং কৰি আছা, তাইৰ এইবোৰত মনেই নাই, তাই বোলে তালৈ নাযায়। আৰে তাই নাযাওঁ বুলি ক'লে হ'বনে? বৌ, তুমি তাইক ভালকৈ বুজোৱাচোন, কাইলৈ বাহিৰে আমি ভাল চান্স নাপাম। তেওঁৰ এই সম্পত্তি সম্পত্তিত একো ইণ্টাৰেষ্ট নাই। কেনেকুৱা ছোৱালী এজনী চপাই ল'লো নহয় মই, নিজৰ দৰমহা টকাকেইটাৰে চলি থাকিলে কেনেকৈ হ'ব? তাইৰ দেউতাকে আমাক সিহঁতৰ ঘৰৰ ওপৰৰ ফ্লেটটো দিব বিচাৰিছিল, তাই নল'লে। এখন গাড়ী দিব বিচাৰিছিল, একেবাৰে জাপ মাৰি উঠিল, বোলে অমৰৰ গাড়ী এখন থাকোঁতে বেলেগ এখনৰ কিহৰ প্ৰয়োজন? খঙতে কেইদিনমান কলেজত থ'ব যোৱা নাছিলোঁ, অটত গৈছিল, আৰু এইবাৰো আপত্তি কৰিছে। বৌ, ইমানক ভালকৈ বুজাই দিয়াচোন,
তার এইখানে দেউতাকর সম্পত্তি নহয়, আমার পিতার সম্পত্তি। ইয়াত আমারও অধিকার আছে। মোক বুঝাব নালাগে, মইতো মোর দেউতার সম্পত্তি বলে কেতিয়াও কোৱা নাই। তুমি বোলে বৌর আগত কাইলৈ নাযাও বলে কইছা? মোর যাবলে মন নাই। কিয়? পিতাইর সম্পত্তির বাবে যে বলিয়া হইছা, নিজর পিতৃক কেতিয়াবা আপুরিগা সম্পত্তি বলে ভাবিছা? পিতাইক বাদ দি পিতাইর সম্পত্তির বাবেই তালৈ গৈ বুয়ারির পরিচয় দিবলৈ মই অলপো ভাল নাপাম। তই ইমনক খং নকৰিবি, আৰু এইবোৰৰ লগত তাইতো কোনো সম্পৰ্কই নাই। হলেও এনেবোৰ কথা শুনিলে মোৰ খংটো টিঙিচ কৰি উঠে। পিতাই, কি হল তোৰ? সন্ধিয়াতে এনেকৈ বিচনাত পৰি কি ভাবি আছ? ভৱানে, এনেই বহি থাকিলে আমনি লাগে নহয়, সেইকাৰণে বিচনাতে অলপ বাগৰ দিছো। পিতাই, তই আনক ফাঁকি দিলে অন্তত মোক ফাঁকি নিদিবি। সম্পত্তিৰ ভাগ বিতৰণ কৰিবলৈ গৈ তই বৰ কষ্ট পাইছ। বাদ দে, মই সিহঁতক ফোন কৰি কওঁ তই আৰু সম্পত্তিৰ ভাগ বিতৰণ নকৰ। খবৰদাৰ, মোৰ সিদ্ধান্ত সলনি কৰিবলৈ তই ক'ত অধিকাৰ পালি? হা, তেনেহলে ইমান মন মাৰি আছ কিয়? মন মাৰি আছো? ক'ত মন মাৰি আছো? আৰে মন মাৰি থাকো, ফূৰ্তি কৰি থাকো, সেয়া মোৰ নিজৰ কথা। তই কেৱল মোক আমনি নকৰিবি। ঠিক আছে বাৰু, মই বাৰু তোক আমনি নকৰোঁ, কিন্তু ৰাতিপুৱা ফোনটো কৰাৰ পাছৰে পৰা তই মানুহটো কেনেকুৱা হৈ আছ মই কি দেখি থকা নাই? নে ভালকৈ খাব পাৰিছ, নে শুব পাৰিছ? তোৰ নিজৰ সম্পত্তিখিনি ভগাবগৈ যদি তই ইমান কষ্ট পাৱ, তেনেহ'লে সেইবোৰ কৰাৰ প্ৰয়োজন কি? অন্ততঃ মই তোক সেইবোৰ কৰিবলৈ নিদিওঁ। সম্পত্তি ভাগ কৰিবলৈ নিদিবলৈ তই কোন? তাৰমানে মই তোৰ কোনো নহয় পিতাই। তই যদি কিবা মোৰ হলিহেঁতেন, এই সম্পত্তিৰ প্ৰতি তই বলিয়া হলিহেঁতেন। দেখা নাই তাহাঁত কেনেকৈ সম্পত্তিৰ বাবে বলিয়া হৈছে? কাৰণ তাহাঁত মোৰ ল'ৰা। এই সম্পত্তিত সিহঁতৰ অধিকাৰ আছে, এই সম্পত্তি দাবী কৰাৰ বাবে সিহঁতৰ ৰাইট আছে। ৰাইট বুজিলি? অধিকাৰ আছে কাৰণে সম্পত্তি ভগাব ওলাইছ, নে সম্পত্তি ভগাই দি তই তোৰ দায়িত্ব পালন কৰিছ পিতাই? নে এই সম্পত্তিৰ ভাগ বিতৰণ কৰি চিৰদিনৰ বাবে সিহঁতৰ লগত সম্পৰ্ক শেষ কৰিব ওলাইছ? বাজে কথা শুনি মোক আমনি নকৰিবি। তোৰ যদি কিবা কাম আছে যা, কৰ, মোৰ লগত কিয় লাগি আছ? বাজে কথা নহয় পিতাই, তই মোৰ উত্তৰবোৰ দিব লাগিব। উত্তৰবোৰ নিদিয়ালৈকে মই তোক সম্পত্তি ভাগ কৰিব দিব নোৱাৰোঁ। অন্তত মই জীয়াই থকালৈকে তোক কেনেকৈ তিল তিলকৈ মৰিব দিব নোৱাৰোঁ পিতাই। উঠি যায় আজিৰ দিনতো এনেকুৱা মানুহ থাকেনে? ইমান হাই ফাই ফেমিলি এটা ডাঙৰ দীঘল হোৱাৰ পিছতো চিন্তাধাৰাবোৰ ইমান পৰ লাইফষ্টাইল বুলিবলৈ একো এটা কথাই নাই। অনবৰতে কিতাপকেইখনৰ মাজত বুৰ গৈ মানুহে নকৰা চিন্তাবোৰ, মানুহে নকৰা কামবোৰ কৰি থাকিব। সৰুৰে পৰা অভাৱ কি বস্তু বুজি পোৱা নাই যে, যেতিয়াই যি বিচাৰিছিল তাকে পাইছিল, আনকি নোপোৱাখিনিও পাইছিল। সেইকাৰণে টকা পইচাৰ মূল্য বুজি নাপায়। শুন, তই ইমনক খং নকৰিবি, আৰু এইবোৰৰ লগত তাইতো কোনো সম্পৰ্কই নাই। হলেও এনেবোৰ কথা শুনিলে মোৰ খংটো টিঙিচ কৰি উঠে। মাইকী মানুহৰ কথাত কোনোবাই খং ৰাগ কৰেনে? এইমাত্ৰ ক'ব কিবা এটা বস্তু নালাগে, আনিলে আকৌ সেই বস্তুটোকে লগা হয়নে? অমৰৰ আগত বৰ বৰ লেকচাৰ মাৰিব নালাগে, মোৰ ওপৰতচোন প্ৰতিটো কথাতেই খং। কিবা এটা কোৱাৰ আগতে খংটো চুলিৰ আগতে থাকে, সেইকাৰণে আজিকালি কথা কোৱাও বাদ দিছোঁ, আৰু আজিলৈকে কিবা এটা বস্তু দাবী কৰি পোৱাৰ ৰেকৰ্ডেই নাই। হয়নে? ঘৰখনটো তোমাৰ দাবী মতেই চলে। তই বিশ্বাস কৰ, পানীৰ টেপৰ কালাৰটো চেঞ্জ কৰিব লগা হৈছিল একমাত্ৰ এওঁৰ পচন্দ নোহোৱাৰ বাবে। আৰু কাপোৰ কানি আ অলংকাৰৰ কথা কি হ'ব পাৰে তই ভাবিছাচোন? কিবা পচন্দ কৰিব জানিলেহে ভাবাচোন অমৰ, বাথৰুমৰ টাইলছখিনিৰো কালাৰ আনিছে পাতল পিম। কি বেয়া কথা হৈছে? মই কালাৰটো কৈ পঠোৱাৰ বাবেহে ভাল দেখা হৈছে। টেপৰ কালাৰকেইটা কৰি নপঠালো কাৰণে গ্ৰীণ কালাৰ লৈ আহিছে। গ্ৰীণ কালাৰৰ লগত পাতল পিংক মিলে জানো? লগাই ল'লেহে গম পালাহেঁতেন মেটছ হয় নে নহয়। আমাক পানীখিনিহে চাফা লাগে, টেপৰ কালাৰটো নালাগে নহয়। এইবোৰ কথা ক'লে খং উঠি নাহিব,
হ'ব, এতিয়া এই বাথৰুমৰ পানী টেপৰ কালাৰক লৈ কাজিয়া কৰি থকাৰ সময় নহয়। হেৰা, তুমি ইমনক সহায় কৰিবলৈ এৰি ইয়ালৈ আহিলা যে? তুমি অহাৰ লগে লগে আমাৰ কৌটি টকি আলোচনা গৈ একেবাৰে বাথৰুমত সোমাল। যোৱা, তুমি অকণমান ইমনক সহায় কৰি দিয়া। হ'ব, আলোচনাত ডিষ্টাৰ্ব কৰিবলৈ অহা নাই। ইমন যে কাইলৈ নাযায় তাকেহে জনাবলৈ আহিছোঁ। ইমন বাইদেউ, তুমি মোক কিবা বেয়া পাইছা নেকি? আপোনাক আকৌ মই কিয় বেয়া পাম? আৰু বেয়া পাবলৈ আপুনি ক'লে বা কৰিলে কি? ইমান সহজে মই কাকো বেয়া নাপাওঁ। হ'লেও তুমি অমৰকে ইমান বেয়াকৈ ক'লা, সি যদি বেয়া পিতাই, তই চাহ খাবি নেকি? মোলৈ ভাত বহাব নালাগে, তাকেহে ক'বলৈ আহিছিলোঁ। হ'ব দে, তই বচোন, মই তোৰ কাৰণে চাহ একাপ লৈ আহি আছোঁ। ইমন বাইদেউ, তুমি মোক কিবা বেয়া পাইছা নেকি? আপোনাক আকৌ মই কিয় বেয়া পাম? আৰু বেয়া পাবলৈ আপুনি ক'লে বা কৰিলে কি? ইমান সহজে মই কাকো বেয়া নাপাওঁ। হ'লেও তুমি অমৰকে ইমান বেয়াকৈ ক'লা, সি যদি বেয়া পায়? বেয়া চিন্তাত থকা মানুহে ভাল কথা ক'লেও বেয়া কথা কোৱা বুলি ভাবে। পিতাকৰ প্ৰতি তেওঁৰ কি কৰ্তব্য সেইটো সাময়িকভাৱে তেওঁ পাহৰি থাকিব পাৰে, কিন্তু পত্নী হিচাপে মনত পেলাই দিয়াটো জানো আমাৰ দায়িত্ব নহয়? মোৰো কিন্তু এটা কথা, মই মোৰ স্বামীক সন্মান কৰোঁ। তেওঁলোক বাপেক পুতেকে মিলি কিবা এটা কৰিব ওলাইছে, গতিকে মই তেওঁলোকৰ মাজত সোমাব বিচৰা নাই। মইনো ক'ত সোমাব বিচাৰিছোঁ? ময়ো ওলাই আহিবহে বিচাৰি আছোঁ। কিন্তু এটা কথা জানে বাইদেউ, বিয়া হোৱাৰ আজি আমাৰ প্ৰায় ডেৰটা বছৰ হ'ল। এই ডেৰ বছৰে মই অমৰক কিমানবাৰ যে ক'লোঁ বোলো ব'লা গাঁৱৰ ঘৰলৈ এপাক যাওঁ, পিতাইক এবাৰ চাই আহোঁ, গাঁৱৰ ঘৰত কেইদিনমান থাকি আহোঁ, কিন্তু এওঁচোন ইণ্টাৰেষ্টেই নেদেখুৱালে। আপুনি বিশ্বাস কৰিবনে নাই নাজানো, বিয়াৰ পাছত হনিমুনৰ বাবেও মই অমৰক প্ৰস্তাৱ দিছিলোঁ, বোলো গোৱাতকৈ গাঁৱৰ পৰিৱেশেই ভাল। কিন্তু তেওঁ আজিলৈকে মোক গাঁৱৰ ঘৰলৈ লৈ যাব পৰা নাই। আৰু সেই যে গাঁৱত দিয়া পাৰ্টিৰ দিনা মা দেউতাৰ লগত গাঁৱলৈ গৈছিলোঁ, তাকো ৰাতিপুৱা গৈ আবেলি ঘূৰিয়েই আহিলোঁ। মোৰো গাঁৱত থাকিবৰ মন, পিছে গাঁৱত থাকিলে এওঁৰ চাকৰি পৰীৰ পঢ়া আদিৰ কথা চিন্তা কৰিহে নোৱাৰিলোঁ। পৰীয়ে গাঁৱত থাকি পঢ়িলে মানুহ জানো হ'ব পাৰিব? তোমাক দেখিম নহয়, তোমাৰ ল'ৰা ছোৱালী হ'লে ক'ত এডমিশ্যন দিয়া? বাইদেউ, আমাৰ দুয়োগৰাকী স্বামী কিন্তু গাঁৱত পঢ়া শুনা কৰি ইমানখিনি পালেহি, তেওঁলোকৰ ভৰি নখত কি জানি এতিয়াও গাঁৱৰ মাটি লাগি আছে। বাৰু বাদ দিয়ক এইবোৰ, আজি কিন্তু মাংস আপুনি বনাব লাগিব। হ'ব দিয়া, আপোনাৰ হাতেৰে খাবলৈ মোৰ বৰ মন গৈছে, মই যোগাৰখিনি কৰোঁ, আপুনি বহক। বাৰু আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ, আপ সমঝোতা নহীঁ, একনি স্টার, একনিকা স্পেশালিস্ট, মহিন্দ্রা জিটো, এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন, আপ নে অবতার মে।